নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, এনে এটা ব্যায়াম বা এনে এটা এক্সাৰচাইজ, যিটো এক্সাৰচাইজ বা জ্ঞা ব্যায়াম আপুনি কৰিলে আপোনাৰ সম্পূৰ্ণ শৰীৰ নিৰোগী হৈ থাকিব, সম্পূৰ্ণ সুস্থ জীৱন আপুনি যাপন কৰিব আৰু আপুনি নিজে অনুভৱ কৰিব যে আপুনি প্ৰকৃতাৰ্থত এই ব্যায়ামটোৰ পৰা লাভ কিমান পাইছে। আপুনি নিশ্চিতভাৱে যোগা মেডিটেশ্যন আপুনি জানে, যোগা মেডিটেশ্যনৰ বিষয়ত আপোনাৰ সজাগতা আছে, যিহেতু আমাৰ বিভিন্ন চৰকাৰী কেম্পেইনবিলাকত যোগা আৰু মেডিটেশ্যনৰ আমি বিভিন্ন কথা শুনিবলৈ পাওঁ। মেডিলাইফৰ পৰা আমি যোগাৰ টিচাৰ ট্ৰেইনিং প্ৰগ্ৰাম নামৰ এটা প্ৰগ্ৰামো অৰ্গেনাইজ কৰিছোঁ, যিটো প্ৰগ্ৰাম আপুনি জড়িত হ'ব পাৰে আৰু আপুনি ঘৰৰ পৰাই যোগাৰ কেম্পেইনিঙত জড়িত হৈ কাম কৰিব পাৰে, অনলাইন ট্ৰেইনিং প্ৰভাইড কৰিব পাৰে বা অফলাইন ট্ৰেইনিং প্ৰভাইড কৰিও আপুনি উপাৰ্জন কৰিব পাৰে। আমাৰ ট্ৰেইনিংটো স্পেচিয়েলি যিসকলে টিচাৰ হিচাপে কাম কৰিব আছে তেওঁলোকৰ কাৰণে প্ৰস্তুত কৰা গৈছে। এই কথাটো হ'ল কি, আমি যিটো বিষয়ে আজি আলোচনা কৰিছোঁ সেইটো হৈছে যে আপুনি কি এনে ব্যায়াম বা প্ৰেক্টিচ আপুনি কৰাটো প্ৰয়োজন যাৰ ফলত আপুনি নিৰোগী আৰু সুস্থ জীৱন লাভ কৰিব। বন্ধুসকল, আপুনি যদি গুগল বা অনলাইনত ছাৰ্চ কৰে সূৰ্য নমস্কাৰ বুলি এটা প্ৰক্ৰিয়া আপুনি পাব, যিটো যোগাৰ বেষ্ট প্ৰক্ৰিয়া হয়, সূৰ্য নমস্কাৰ বুলি কোৱা যায়। আৰু সেই সূৰ্য নমস্কাৰক যদি আপুনি প্ৰতিদিন কৰে তো আপুনি নিশ্চিতভাৱে আপুনি বেনিফিট লাভ কৰিব। সূৰ্য নমস্কাৰ কেনেকৈ কৰে মই এই ভিডিঅ'ত আপোনাক শ্ব' কৰি আছোঁ। সূৰ্য নমস্কাৰ কৰোঁতে আপুনি প্ৰতিটো ষ্টেপ সাৱধান হোৱাটো প্ৰয়োজন। প্ৰতিটো ষ্টেপত আপোনাৰ শৰীৰৰ প্ৰত্যেক অংগক ই বেনিফিট প্ৰদান কৰে। তো এক নম্বৰ, দুই নম্বৰ, তিন নম্বৰকৈ ষ্টেপবিলাক আছে, এই ষ্টেপ আপুনি অনুকৰণ কৰিব আৰু ইয়াক যদি আপুনি প্ৰতিদিন কৰে তেতিয়াহ'লে আপুনি নিশ্চিতভাৱে আপোনাৰ শৰীৰৰ শাৰীৰিক লগতে মানসিক সমস্যাবিলাক ই নাইকিয়া কৰে। গতিকে শৰীৰৰ প্ৰত্যেকটো অংগক সুন্দৰ সঠিক কৰি ৰাখিবৰ কাৰণে প্ৰতিদিন অন্ততঃ আপুনি যদি এই সূৰ্য নমস্কাৰটো কৰে নিশ্চিতভাৱে আপুনি বেনিফিট লাভ কৰিব। গতিকে যোগা আৰু মেডিটেশ্যন বা যোগাৰ কাৰণে আপুনি বহুতকেইটা যোগা জানিবলৈ এনে কথা নহয়, যদি আপুনি সূৰ্য নমস্কাৰো প্ৰতিদিন কৰে তো নিশ্চিতভাৱে আপুনি বেনিফিট লাভ কৰিব। গতিকে সূৰ্য নমস্কাৰটো আপুনি চাই লওক আৰু তাক আপুনি প্ৰতিদিন অনুকৰণ কৰিবলৈ প্ৰচেষ্টা কৰক সহজ আৰু সৰলভাৱে। আৰু যদি আপুনি ইচ্ছা কৰে আপুনি ইয়াত ইয়াৰ লগত মন্ত্ৰ সংলগ্ন কৰিব পাৰে, মন্ত্ৰ আপুনি পাছ কৰিব পাৰে, মন্ত্ৰ মই ডিটেইলত দিবলৈ চেষ্টা কৰিম। ইয়াৰ লগতে আপুনি যদি এই যোগা মেডিটেশ্যনৰ কৰা অন্তত কিছু সময়ৰ কাৰণে যদি আপুনি মেডিটেশ্যন কৰে প্ৰতিদিন, তো মেডিটেশ্যন কৰিবৰ কাৰণে আপুনি নিৰ্দিষ্ট কক্ষত আপুনি আৰামদায়কভাৱে বহি ল'ব আৰু নিজৰ যি উশাহ নিশাহ ইয়াৰ ওপৰত কনচেনট্ৰেট কৰিব, উশাহ ল'ব, উশাহ এৰিব, উশাহ ল'ব, উশাহ এৰিব, আপুনি কনচেনট্ৰেট ধ্যান দিবলৈ চেষ্টা কৰিব উশাহ লোৱা আৰু উশাহ এৰাৰ ওপৰত। বিভিন্ন কথাই আপোনাক হয়তো আমনি কৰিব, বিভিন্ন চিন্তাবিলাকে হয়তো আপোনাৰ সেই সময়তে আপোনাক ধৰিব চেষ্টা কৰিব, কিন্তু আপুনি ক্ৰমাত আপোনাৰ উশাহ নিশাহ লোৱাৰ দিশত আপুনি আপোনাৰ ধ্যান গতি কৰাবলৈ আপুনি চেষ্টা কৰিব। এই প্ৰক্ৰিয়াটো কৰি থাকিলে আপুনি এটা সময়ত অনুভৱ কৰিব যে আপোনাৰ অস্তিত্বৰ মাজত যি আপুনি বিশ্ব ব্ৰহ্মাণ্ডৰ শক্তিৰ যি নিহিত হৈ থকাৰ যি শক্তি আপুনি তাক অনুভৱ কৰিব আৰু নিশ্চিতভাৱে আপুনি তাৰ পৰা যথেষ্ট বেনিফিট লাভ কৰিব। গতিকে বন্ধুসকল, যোগা কৰাৰ লগত মেডিটেশ্যন নিশ্চিতভাৱে কৰিব। যোগা আৰু মেডিটেশ্যন দুয়োটাই যদি সংলগ্ন আপুনি কৰি ৰাখে আপোনাৰ শাৰীৰিক মানসিক সমস্যা আপুনি সম্পূৰ্ণৰূপে দূৰ কৰিব পাৰিব। গতিকে বন্ধুসকল, নিশ্চিতভাৱে আপোনালোকে এই প্ৰক্ৰিয়াখিনি কৰিব আৰু যদি আপোনাৰ আৰু ডিটেইল জানিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ আমাৰ যিটো ৱেব পেজ www.medilifenow.com তাত আপুনি চাব পাৰে আৰু আমাৰ ৱেব ইউটিউব চেনেলকেইটাতো চাব পাৰে। আৰু যদি আপুনি ভাবে যে আপুনি ঘৰৰ পৰাই আমাৰ সৈতে জড়িত হওঁ, আমাৰ কেম্পেইনটোৰ লগত জড়িত হওঁ, তেতিয়াহ'লে নিশ্চিতভাৱে আপুনি আমাৰ ৱেবছাইটত যাব আৰু আমাৰ সৈতে লগ ইন কৰিব, আমাৰ সৈতে কণ্টেক্ট কৰিব। নিশ্চিতভাৱে আমি সকলোৱে মিলি পেলাই এক ধুনীয়া প্ৰজেক্ট ইমপ্লিমেণ্ট কৰিব পাৰিম, আমি ধুনীয়া এক প্ৰজেক্ট আমি সমাজৰ কাৰণে আগবঢ়াই লৈ যাব পাৰিম। বন্ধুসকল, আজিৰ বিষয়টো এয়া আছিলে। আপোনালোক সকলোকে আপোনালোকৰ ভৱিষ্যতটো সুন্দৰভাৱে কামনাৰে সামৰি মাৰিছোঁ। ধন্যবাদ।